বেলশৰৰ পূজা লৈ যাওঁ পূজা নয়ন ভৰি ভৰি চাওঁ মৰম বিচাৰি যাওঁ বলা মৰম বিচাৰি যাওঁ বলা কি হৈছে কিয় ইমান দুখত আছা তই আজি মেক মেকাই তই এলা কি বুজি পাবি কালি মই ইতিহাস থিয়েটাৰ খান চালো মৰম বিচাৰি যাওঁ বলা সেইখন নাটক খান চাই মই কান্দি দিছো ভাই সেইখন নাটকহে তই আৰু কান্দিব লগা কি আছে তাতে ফেদ্ৰিছ কান্দি নেবি মৃদুল ভূঞাই যি এক্টিং কৰিছি মোৰ দুখতে হিয়ান আৰু লাল গোটাইও লাগিছে আৰু সেইখিনি ক'ত মুচা বুলি ভাবিছা মোৰ কাষত মহন্ত বহি আছিল তাৰ চলাটোত মুচি দিছো তাৰ গোটাই চলাটো হিয়ান হিয়ান হৈ গৈছে বিজাল বিজাল হৈ গৈছে একদম বঢ়িয়া বঢ়িয়া কাম কৰিছ তই সেনে কৰিব লাগে তাক মাদাৰ চকলাইটোক খেলা বাদ দি কলো আৰু বেঙৈ বোলে বেলচৰত দুৰ্গা পূজাৰ হোটেল দিছে কিবা গম পাইছা নে বনাই হয় নেকি মই গমে বনাই টাউন যে হোটেল দিছে এটা কাম কৰোৱা দৌৱে গা চা ধুই এতিয়া পূজা চাবা যাওঁ আৰু পূজাৰ এটা সেয়া কৰেও সেয়া কৰাৰ পিছত লগতে তাৰ হোটেলখনো চাইও কিবা কৰি আছে হোটেলখনত বল বল পাৰিলে এনে খাই আহিবা হোটেলখনত বাল বেয়া খাম ৰ আজি আহক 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 আমাৰ হোটেলক আহক পৰঠাৰ লগত চব্জি ফ্ৰী ৰুটিৰ লগত ঘুগনি ফ্ৰী আৰু ডিমাৰ লগত কুহুম ফ্ৰী চব ফ্ৰী আৰু আমাৰ তাতে কমতে পাব বিগ বিলিয়ন ডেজ চলি আছে এই চান্স কত নাপাব হাও এটা বুঢ়া আহি আছে ৰুণ তাকান লৈ আমাৰ হোটেলৰ বাগে আহি আছে ৰুণ বৈদ্য বড় এই মেকচকলাই চাহ পাম নাই কি এখানত চৰি বুঢ়া দাদা আমাৰ হোটেলতো চাহ নাই আমাৰ হোটেলত ম'ম' চাওমিন চিকেন পকৰা ঘুগনি ডিমা মাংস এলা সানে আছে এলা চাহ তাহ নেবেচো আমি মায়ের ট্যাং তোর হোটেলত যদি চাহ নাই এখন কিয়ৰ হোটেল খুলছা মেকচকলাই আৰু তই মোক বুঢ়া দাদা বুলি কবা হাওক ক'ত পালি কথা অলপ ভালকে কবি বাল হাও কেনা কৰে দৌনে বুঢ়াই নেক্সট টাইম যদি আৰু ইনকে মাতা এই টাকানডাল দি হেডশ্বট মাৰি দিম গম পাবি আৰু মোক কি বুলি মাতিবি জানা হেৰা অসম দা বুলি মাতিবি হেৰা অসম দা সন্মান আছে মোৰ মেকাই হেৰা অসম দা মোৰ ভুল হৈ গ'ল মোক ক্ষমা কৰি দিব দেও দে হেলাবাদ দি মই এতিয়া টিকেট কাটিব যাওঁ ৰ আবাহনৰ গেলাৰীত টিকেট আছে না নাইবা নাপলি ছেকেণ্ড শ্ব'য়ে চাব লাগিব ফেদ্ৰিছ দে যাওঁ দে এতিয়া মই মান্নি মাৰা বুঢ়া থিয়েটাৰ চাই এই বুঢ়া বয়সত নাচাই গিয়া বুঢ়া জোচ গেলাৰীৰ পে পৰি মৰিলে ভাল হৈ ৰ বুঢ়াই হাৰা চাৰা গোটাই ভেংবা লাগে তাৰ মেকচকলাই স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল আফ্ৰিকান ভালুকলৈ আজি আমি চাব আহিছো বেলচৰত দুৰ্গা পূজা বোম লাগছি নিপুকো কেনে লাগছি নকা গিয়া অসমত বেলচৰত দৰে দুৰ্গা পূজা কতো দেখা নাই অসমত বোলে নাচাই গিয়া তাৰ কথা মায়ের টেং হাও বেতাল আৰু নিপুদা দুগা হাও কিয়া ভাই পূজা চাব আহিলো ৰবা বেতাল্লা আৰু নিপুদা মই তোৱাৰ দিয়ৰে মস্ত ডাঙৰ ফেন মই তোৱাৰ দৰে ভিডিঅ' সদায় চাই থাকো মই হাইকবা গেলেও তোৱাৰ ভিডিঅ' চাওঁ মুইতবা গেলেও তোৱাৰ ভিডিঅ' চাওঁ কি কোৱা অসমত এনা মানুহ আছে তাত তেল নাচাগিয়া মায়েকত টেঙৰ মেকচকলাই এই চান্সৰ বাল ইয়াৰ দৰে তাৰ পৰা পইচা লুতুৰ অলপ বেতাল্লা আৰু নিপুদা এখন মোৰ হোটেল এখনত যি খাবা আহিবা তোহন্তোৱে হ'ব কথা নাই তুমি কৈছো যাতে আৰু খায়ে যাওঁ দা নিপু খাই যাওঁ দে কি ক তই ইমান জোৰ কৰিছি তাতে আৰু ই বোলে আমাৰ দৰে মস্ত ফেন পইচা নলবও পাৰে ভালে হ'ব দে হ'ব দে বেয়া খাম আজি মোৰ জিবাৰ মানে অলবা দিছে দে খায়ে যাওঁ দা ভিতৰে বলা দে ভিতৰে এই স্কুছে কাক লৈছো চা বেতাল আৰু নিপুদা আহিছে আমাৰ হোটেলত হাও কিনো কয় মেকচকলাই মোৰ পিছত এই দুটা চা হাও হৈ দৌনে ফেদ্ৰিছ মই দৌকে লাগিন 2 প্লেট চাওমিন লৈ আহো তই দৌৰে লগত কথা পাতছো নিথান হ'ব দে কিয়া বেতাল আৰু নিপুদা কেইটা আহিছ তোহন্তোৱে স্কচ আমাৰ এইবাৰ 1 ঘণ্টামান হ'ল ৰ পূজা চাব আহিলো বেলচৰৰ বঢ়িয়া লাগিলে পূজা চাই বেলচৰৰ কে নিপু কে এনকে চাই আছা একবাৰ অসমত বুলি কৈ নাযায় গিয়া অসমত তোৰ দৰে পাগলা চলি কতো দেখা নাই তাৰ ড্ৰেছ নাচাকিয়া এই গৰমত কৰ কি পিন্ধি আছে চাচোন পাগলা চাগলা হৈছে নাকি পিছেদি এখন পৰুৱালো লৈ আছে সৰু চলিৰ দৰে এই মায়ের ট্যাং কথা অলপ ভালকে কবি দে তই কাক পাগলা বুলি কবা আহিছা
নিজে কাপোৰ চাপোৰ নিপিন্ধাকে পূজা চাব আহিব সি বেলেগক পাগলা বুলি ক'বা আহে মই কাপোৰ পিন্ধো নিপিন্ধো সেইটো মোৰ কথা তোক কিয় ইমান লাগে চেটাৰেক্স এইটা এলা বাদ দি এই বুঢ়াই স্কচ এটা ডাইলগ মান্না না কিয়া ভিডিঅ' বনাও দে এটা মাৰো ৰ'বা বেটালা তুন্দুৱে মোৰ লগত সহযোগ কৰিবা দে কৰিম দে গুৱাহাটীত ট্ৰাফিক জাম বজাৰত খাবা আম বাহ তই ভাল নাপালে কি হ'ল জোখনি জীয়াক তোতকৈ ঠৌকা আপি পাম মই এইবাৰ এটা নাগৰাৰ নাম গাম আপোনালোকে সহযোগ কৰিব না নকৰে কৰিম তো কিয় নকৰো তই গা হাতরে মনের ভাইজা ও মন ভয়া এই বলি পত্নীয়ে স্বামী দেবক বাহ বঢ়িয়া খেলা বাদ দি তুন্দুৱে সেইবোৰ পাই বহুত ডিষ্টাৰ্ব দিছা মোক মই এতিয়া মৰি যাম হাও কি কৰিলে ই হানি দিলে গুণে মাথাত হেই মোৰ আকৌ নে খেলা বস্তু এইটো মনি হেৰিৰ লগত কিনছো সঁচা তৰোৱাল নহয়তো মই যাওঁ দে এতিয়া মায়ের টেঙাউন দেৰি হৈছে মোৰ পলো হাও ই কেনা চলিয়ে মেকাই